এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে পুলক গগৈ। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, অজস্ৰ গোলকীয় প্ৰত্যাহ্বান সত্ত্বেও ভাৰত বিশ্বৰ ভিতৰত অন্যতম দ্ৰুত বিকশিত অৰ্থনীতি হিচাপে পৰিগণিত হৈছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মত প্ৰকাশ। অসম বিধানসভাৰ বাজেট অধিৱেশনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ভাষণৰ সময়ত ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজক লৈ হুলস্থূলীয়া পৰিস্থিতি। বিগত 22 মাহত ৰাজ্যত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত 5 লাখ গৃহ নিৰ্মাণ কৰা হৈছে বুলি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ প্ৰকাশ। বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ অহা 2 এপ্ৰিলত ওদালগুৰিত হ'বলগীয়া অসম মন্ত্ৰীসভাৰ বৈঠকৰ প্ৰস্তুতি পৰ্যালোচনা আৰু সমগ্ৰ ৰাজ্যতে আজি অশোকাষ্টমী পালন। অজস্ৰ গোলকীয় প্ৰত্যাহ্বান সত্ত্বেও ভাৰত বিশ্বৰ ভিতৰত অন্যতম দ্ৰুত বিকশিত অৰ্থনীতি হিচাপে পৰিগণিত হৈছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মত প্ৰকাশ কৰিছে। আজি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে গণতন্ত্ৰৰ বাবে শীৰ্ষ সন্মিলনক সম্বোধন কৰি দিয়া ভাষণত শ্ৰীমোদীয়ে এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে প্ৰতিজন ব্যক্তিৰে প্ৰয়োজন আৰু অভিলাষ যে সমানেই গুৰুত্বপূৰ্ণ, এই কথাটোৰ ওপৰত ভিত্তি কৰি গণতন্ত্ৰ প্ৰতিষ্ঠিত হৈছে। তেওঁ কয় যে গণতন্ত্ৰ কেৱল এটা গাঁথনিয়ে নহয়, বৰং এক উদ্যমো। প্ৰধানমন্ত্ৰীয়ে কয় যে প্ৰাচীন কালত ভাৰতবৰ্ষত নিৰ্বাচিত প্ৰতিনিধিৰ দ্বাৰা সাধাৰণ বৈশিষ্ট্য হিচাপে পৰিগণিত হৈছিল। তেওঁ লগতে কয় যে প্ৰাচীন মহাকাব্য মহাভাৰততো নাগৰিকৰ প্ৰথম দায়িত্ব তেওঁলোকৰ নেতা নিৰ্বাচন কৰাটো বুলি উল্লেখ আছে। প্ৰধানমন্ত্ৰীয়ে কয় যে ভাৰতবৰ্ষৰ চালিকা শক্তিস্বৰূপ সবকা সাথ সবকা বিকাশৰ দৰ্শনে সৰ্বাত্মক বিকাশৰ দিশে অগ্ৰসৰ হোৱাটোকে সূচায়। ভাৰতৰ মৈত্ৰী শীৰ্ষক প্ৰতিষেধক উদ্যমৰ অধীনত বিশ্বৰ বিভিন্ন প্ৰান্তলৈ প্ৰতিষেধক যোগান ধৰা হৈছে বুলিও প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰে। অসম বিধানসভাৰ বাজেট অধিৱেশনত আজি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ভাষণৰ সময়ত হুলস্থূলীয়া পৰিস্থিতিৰ সৃষ্টি হয়। সদনত মুখ্যমন্ত্ৰীয়ে বক্তব্য আৰম্ভ কৰাৰ লগে লগে বিৰোধীৰ বিধায়কসকলে হুলস্থূলৰ সৃষ্টি কৰে। বিৰোধী দলৰ নেতা দেৱব্ৰত শইকীয়াই ৰাহুল গান্ধীৰ বিষয়ক লৈ বৈঠক স্থগিত ৰখাৰ প্ৰস্তাৱ আগবঢ়ায়। সংবিধান ৰক্ষাৰ শপত লোৱাৰ পাছতো সংবিধান ৰক্ষা হোৱা নাই বুলি অভিযোগ তুলি ৰাহুল গান্ধীৰ সাংসদ পদ নাকচ কৰাৰ সন্দৰ্ভত সদনত আলোচনা বিচাৰি বিৰোধী পক্ষই হুলস্থূলৰ সৃষ্টি কৰে। বিৰোধী দলপতি শ্ৰীশইকীয়াই কয় যে ন্যায়পালিকাই যদি অন্যায় কৰে তেন্তে উচ্চতম ন্যায়ালয়ে হস্তক্ষেপ কৰে। অসম বিধানসভাত বিৰোধীৰ বিৰোধিতা সত্বেও দেশৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে BBCৰ তথ্যচিত্ৰ সন্দৰ্ভত চৰকাৰী পক্ষই প্ৰস্তাৱ অনা বুলি তেওঁ কয় যে এতিয়া দেশৰ সংবিধান ৰক্ষাৰ বাবেও সদনত আলোচনা হ'ব লাগে। ইয়াৰ পাছতে কংগ্ৰেছৰ বিধায়কসকলে শ্লোগান থকা প্লে কাৰ্ড দেখুৱাই প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰত্যুত্তৰত শাসকীয় দলৰ মন্ত্ৰী বিধায়কসকলে শ্লোগান দি সদনৰ পৰিৱেশ উত্তাল কৰি তোলে। ইফালে সদনৰ হুলস্থূল শান্ত কৰিবলৈ বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে কয় যে সদনত কোনো আন্দোলন বা পষ্টাৰ প্ৰদৰ্শন কৰিব নোৱাৰিব, কিন্তু বিধায়কসকলে সদনৰ পৰিৱেশ উত্তাল কৰি থকাত অধ্যক্ষই 15 মিনিটৰ বাবে সদন স্থগিত ৰাখিবলগীয়া হয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰে বিগত 22 মাহত ৰাজ্যত 5 লাখ গৃহ নিৰ্মাণ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে সকলোৰে বাবে আৱাস গৃহৰ সপোনক বাস্তৱায়িত কৰাৰ লক্ষ্যৰে ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ ৰূপায়ণৰ কাম কাজ অধিক ত্বৰান্বিত কৰিছে। ইয়াৰ ফলশ্ৰুতিত ৰাজ্যত গৃহ নিৰ্মাণৰ ক্ষেত্ৰত এই সাফল্য অৰ্জন কৰিবলৈ সমৰ্থ হৈছে বুলি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে প্ৰকাশ কৰে। ইয়াৰ উপৰি ৰাজ্য চৰকাৰে বিগত বৰ্ষৰ তুলনাত চলিত বৰ্ষত 4 লাখ মেট্ৰিক টন ধান ক্ৰয় কৰিবলৈ সমৰ্থ হৈছে বুলিও শ্ৰীদাসে জানিবলৈ দিয়ে। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে দেশৰ কৃষকসকলৰ আয় বৃদ্ধিৰ বাবে ভালেমান পদক্ষেপ লৈছে। ইয়াৰ অংশস্বৰূপে ৰাজ্য চৰকাৰে ৰাজ্যখনৰ বিভিন্ন ঠাইত কৃষকৰ সুবিধা হোৱাকৈ ধান ক্ৰয় কেন্দ্ৰ স্থাপন কৰিছে যাতে উচিত মূল্যত কৃষকসকলে ধান বিক্ৰী কৰিব পাৰে। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীনৰ হৃদয় বক্ষ আৰু স্নায়ু বিজ্ঞান কেন্দ্ৰত নতুনকৈ সংযোজিত এটা অক্সিজেন উৎপাদন প্ৰকল্প জনসাধাৰণৰ বাবে মুকলি কৰে। এই প্ৰকল্পটোৱে প্ৰতি মিনিটত 500 লিটাৰকৈ অক্সিজেন উৎপাদন কৰিব পাৰিব। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এই প্ৰকল্পটো ৰূপায়ণত সহায় কৰা সংস্থা দুটাক ধন্যবাদ জ্ঞাপন কৰে। এই অনুষ্ঠানত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডাঃ অচ্যুত বৈশ্য, হৃদয় বক্ষ আৰু স্নায়ু বিজ্ঞান কেন্দ্ৰৰ সঞ্চালক ডাঃ বসন্ত বৈশ্যৰ লগতে চিকিৎসা মহাবিদ্যালয়খনৰ অধ্যাপক চিকিৎসকসকল উপস্থিত থাকে। ৰাজ্যৰ বিভিন্ন স্থানত থকা অসম ৰাজ্যিক পৰিবহণ নিগমৰ ভূ সম্পত্তিসমূহ ব্যৱসায়িক কাম কাজত ব্যৱহাৰ কৰা হ'ব বুলি পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই প্ৰকাশ কৰিছে। ইয়াৰ বাবে কনচালটেঞ্চি ফাৰ্মক দায়িত্ব অৰ্পণ কৰাৰ লগতে ইতিমধ্যে কাম কাজ আৰম্ভ কৰা হৈছে বুলিও মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। তদুপৰি চাবুৱা বাছ আস্থানৰ মুঠ 1 বিঘা 1 কঠা খালী হৈ থকা ভূমি ব্যৱসায়িক ভিত্তিত ব্যৱহাৰ কৰাৰ বাবে ইতিমধ্যে পৰিকল্পনা লোৱা হৈছে বুলিও মন্ত্ৰীগৰাকীয়ে কয়। অসম বিধানসভাত আজি পৰিবহণ মন্ত্ৰীগৰাকীয়ে এটা প্ৰশ্নৰ উত্তৰত এই বিষয়ে প্ৰকাশ কৰে। ৰাজ্যৰ জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই আজি নলবাৰীৰ এনটিপথত ফেডাৰেল বেংকৰ এটা শাখা মুকলি কৰে। শ্ৰীবৰুৱাই এই বেংকৰ শাখাটোৱে নলবাৰীৰ আৰ্থিক উন্নয়নত যথেষ্ট ইন্ধন যোগাব বুলি আশা প্ৰকাশ কৰে। উল্লেখযোগ্য যে উত্তৰ পূব ভাৰতৰ বেংকটোৰ এইটো হৈছে 19 সংখ্যক শাখা
আজিৰ অনুষ্ঠানত উপায়ুক্ত গীতিমণি ফুকন, বেংকৰ উপসভাপতি চাবু আৰ এছকে ধৰি ভালেমান বিশিষ্ট ব্যক্তি উপস্থিত থাকে। গোলাঘাটৰ বীৰাংগনা সাধনী কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত আজি গোলাঘাট জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত আশা অভিৱৰ্তন অনুষ্ঠিত হয়। এই উপলক্ষে দিনজোৰা কাৰ্যসূচীৰে আয়োজিত অনুষ্ঠানত জিলাখনৰ উপায়ুক্তৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি, জিলাখনৰ বিভিন্ন ঠাইৰ পৰা অহা আশাকৰ্মী, আশা ছুপাৰভাইজাৰসকল, চিকিৎসক আৰু স্বাস্থ্যকৰ্মীসকলে অংশগ্ৰহণ কৰে। অনুষ্ঠানত দিয়া ভাষণত উপায়ুক্ত ডঃ পি উদয় প্ৰবীণে কয় যে স্বাস্থ্যখণ্ডলৈ অহা বিভিন্ন প্ৰত্যাহ্বানৰ সময়ত আশাকৰ্মীসকলে প্ৰদৰ্শন কৰা নিষ্ঠা আৰু একাগ্ৰতা প্ৰশংসাৰ ঊৰ্ধত। আশাকৰ্মীসকলৰ বিভিন্ন অভাৱ অভিযোগ আৰু সমস্যাৰ বুজ লোৱাৰ উদ্দেশ্যে উপায়ুক্তগৰাকীয়ে এটা মত বিনিময় কাৰ্যসূচীতো অংশগ্ৰহণ কৰে। আজিৰ অনুষ্ঠানত জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগৰ কেইবাগৰাকীও উচ্চপদস্থ বিষয়া উপস্থিত আছিল। খাদ্য, অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ কামৰূপ মহানগৰ জিলাভিত্তিক তদাৰকী আৰু নিৰীক্ষণ সমিতিৰ এখন বৈঠক আজি জিলাখনৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত হয়। অতিৰিক্ত উপায়ুক্ত বিক্ৰম ছেত্ৰীৰ সভাপতিত্বত অনুষ্ঠিত বৈঠকত জিলাখনত বিভাগটোৱে কৰি থকা কাম কাজৰ পৰ্যালোচনা কৰা হয়। কামৰূপ মহানগৰ জিলাৰ অন্তৰ্গত বিধানসভা সমষ্টিকেইটাৰ প্ৰতিনিধি, জিলা পৰিষদৰ সদস্য আৰু আঞ্চলিক পঞ্চায়তৰ সভাপতি প্ৰমুখ্যে কেইবাগৰাকীও জনপ্ৰতিনিধিৰ উপস্থিতিত অনুষ্ঠিত এই বৈঠকত ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত নতুন হিতাধিকাৰী বাছনি, চাউল বিতৰণ আদি বিষয়সমূহ সন্দৰ্ভত পৰ্যালোচনা কৰা হয়। বৈঠকত ভাৰতীয় খাদ্য নিগমকে ধৰি বিভিন্ন বিভাগ আৰু বেচৰকাৰী সংগঠনৰ প্ৰতিনিধিও উপস্থিত থাকে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সাংবাদিকতা আৰু গণসংযোগ অধ্যয়ন কেন্দ্ৰৰ উদ্যোগত আজি বিশ্ববিদ্যালয়ৰ ইন্দিৰা মিৰি সভাকক্ষত বাতৰিৰ সত্যাসত্য নিৰূপণ সন্দৰ্ভত এখন কৰ্মশালা অনুষ্ঠিত হয়। দ্য লজিকেল ইণ্ডিয়ানৰ প্ৰতিষ্ঠাপক সম্পাদক তথা তথ্য পৰীক্ষা বিভাগৰ মুৰববী ভৰত নায়কৰ পৰিচালনাত অনুষ্ঠিত কৰ্মশালাত বিভাগটোৰ ছাত্ৰ ছাত্ৰী, অধ্যাপক অধ্যাপিকাকে ধৰি ভালেমান ব্যক্তিয়ে অংশগ্ৰহণ কৰে। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰে। পৰৱৰ্তী বাতৰি শুনক পুলক গগৈৰ পৰা। অসম মন্ত্ৰীসভাৰ বৈঠক অহা 2 এপ্ৰিলত ওদালগুৰিত অনুষ্ঠিত হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজধানীৰ বাহিৰত কেবিনেট বৈঠক অনুষ্ঠিত কৰিবলৈ লোৱা সিদ্ধান্ত মৰ্মে এই বৈঠকৰ আয়োজন কৰা হৈছে। ইতিমধ্যে ওদালগুৰি জিলাৰ পানেৰী চাহ বাগিচাত অনুষ্ঠিত হ'বলগীয়া বৈঠকৰ বাবে জিলা প্ৰশাসনে যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ কৰিছে। বৈঠকৰ পূৰ্বে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই পানেৰী সমষ্টিত প্ৰায় 700 কোটি টকা ব্যয় সাপেক্ষ কেইবাখনো আঁচনি মুকলি কৰিব। ৰাজ্য চৰকাৰৰ মন্ত্ৰীসকলে পূৰ্বৰ দৰে এই বৈঠকৰ পূৰ্বে আৰু বৈঠক অনুষ্ঠিত হোৱাৰ পাছত কেইবাখনো জিলাৰ চৰকাৰী আঁচনিৰ কাম কাজ পৰ্যালোচনা কৰিব। আজি অসম বিধানসভাৰ অধ্যক্ষ তথা পানেৰী সমষ্টিৰ বিধায়ক বিশ্বজিৎ দৈমাৰীয়ে কেবিনেট বৈঠকৰ প্ৰস্তুতিৰ পৰ্যালোচনা কৰে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি অশোকাষ্টমী পালন কৰা হয়। জনবিশ্বাস অনুসৰি এই দিনটোত ব্ৰহ্মপুত্ৰ আৰু গংগা ব্ৰহ্মপুত্ৰত মিলিত হয়। এই দিনটোত হিন্দু ধৰ্মৰ লোকসকলে ব্ৰহ্মপুত্ৰত স্নান কৰি মৃতকৰ অস্থি বিসৰ্জন কৰিলে পুণ্যলাভৰ লগতে শোক নিবাৰণ কৰা হয় বুলি বিশ্বাস কৰা হয়। অশোকাষ্টমী উপলক্ষে শুৱালকুছিৰ ঘাটত অগণন ভক্তই ব্ৰহ্মপুত্ৰত স্নান কৰে। সেইদৰে হাজোৰ ঐতিহাসিক হয়গ্ৰীৱ মাধৱকে ধৰি 7খন দেৱালয়ৰ পৰা গোসাঁইক স্নান কৰিবলৈ ব্ৰহ্মপুত্ৰলৈ আনে। উত্তৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ, ৰঙীয়া জয়ন্তীপুৰৰ বৰলীয়া, বকুৰ জলজলি, ছয়গাঁৱৰ কলসীসহ অন্যান্য নৈ উপনৈৰ ঘাটত আজি পুৱাৰে পৰা অগণন ভক্তৰ সমাগম হয়। অশোকাষ্টমী উপলক্ষে ব্ৰহ্মপুত্ৰত স্নান কৰাৰ বাবে কলিয়াবৰৰ শিলঘাটত অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হয়। অশোকাষ্টমী স্নানৰ লগত সংগতি ৰাখি শিলঘাটৰ কামাখ্যা দেৱালয়ৰ নামনিত ব্ৰহ্মপুত্ৰৰ পাৰত সপ্তাহজোৰা অশোকাষ্টমী মেলা অনুষ্ঠিত হৈছে। বাক্সা জিলাৰ ভেবলাজ্যোতি নগৰৰ কালদিয়া নৈৰ পাৰত অশোকাষ্টমী উদযাপন কৰা হয়। অশোকাষ্টমী উপলক্ষে কালদিয়া নৈৰ পাৰত হৰিনাম কীৰ্তনেৰে মুখৰিত কৰি তোলা হয়। ধুবুৰীৰ নেতাই ধুবুনীৰ গদাধৰণীৰ ঘাটত ভক্তসকলে পুৱাত পূৰ্ণস্নান কৰে। অশোকাষ্টমী স্থানৰ সৈতে সংগতি ৰাখি প্ৰতি বছৰৰ দৰে এইবাৰো ধুবুৰীৰ মেলাঘাটত 15-দিনীয়া কাৰ্যসূচীৰে অশোকাষ্টমীৰ মেলাৰ আয়োজন কৰা হৈছে। দৰং জিলাৰ মঙলদৈ, চেৰেং, খাৰুপেটীয়াৰ মেলাঘাট আদিকে ধৰি ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ সুতি সংযোগী বিভিন্ন স্থানত অশোকাষ্টমী উপলক্ষে স্নান কৰা হয়। নলবাৰী জিলা গ্ৰামোন্নয়ন বিভাগৰ সভাগৃহত আজি নলবাৰী জিলা শিশু সুৰক্ষা গোট আৰু ৰাজ্যিক শিশু সুৰক্ষা ছচাইটিৰ যুটীয়া উদ্যোগত জিলা প্ৰশাসনৰ সহযোগত গাঁও পঞ্চায়তৰ সম্পাদকসকলৰ বাবে বাল্য বিবাহ প্ৰতিৰোধী আইন 2006 আৰু শিশুক যৌন নিৰ্যাতনৰ পৰা সুৰক্ষা আইন 2012 সম্পৰ্কীয় এখন বিশেষ কৰ্মশালা অনুষ্ঠিত হয়। কৰ্মশালাত জিলা উপায়ুক্ত গীতিমণি ফুকন, অতিৰিক্ত উপায়ুক্ত, অতিৰিক্ত আৰক্ষী অধীক্ষক প্ৰমুখ্যে জ্যেষ্ঠ বিষয়াসকল উপস্থিত থাকে। কৰ্মশালাত নলবাৰী জিলা আইন সেৱা প্ৰাধিকৰণৰ সমন্বয়ক তথা অধিবক্তা পংকজ শৰ্মা সমল ব্যক্তি হিচাপে উপস্থিত থাকে।
ডিব্ৰুগড় জিলাৰ সমাজ কল্যাণ বিভাগ আৰু জিলা শিশু সুৰক্ষা গোটৰ উদ্যোগত আজি জিলাখনৰ কেইবাটাও স্থানত বাল্য বিবাহৰ বিৰুদ্ধে সজাগতাৰ উদ্দেশ্যে এখন বাটৰ নাট অনুষ্ঠিত কৰা হয়। জিলাখনৰ থানা, চাৰিআলি, পাঁচআলি আৰু লাহোৱালত বাটৰ নাট প্ৰদৰ্শন কৰা হয়। তিনিচুকীয়া জিলাত সম্ভাব্য বান পৰিস্থিতিৰ জোৰা মৰাৰ বাবে আগতীয়া প্ৰস্তুতিৰ সন্দৰ্ভত আলোচনা কৰিবলৈ জিলা দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ এখন বৈঠক আজি উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত হয়। উপায়ুক্ত স্বপ্নীল পালৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকত জিলাখনৰ আটাইকেইটা ৰাজহচক্ৰৰ চক্ৰ বিষয়াসকলৰ পৰা পূৰ্বৰ বানত ক্ষতিগ্ৰস্ত এলেকাসমূহৰ সবিশেষ তথ্য লোৱা হয়। উপায়ুক্তগৰাকীয়ে জিলাখনৰ বিভিন্ন স্থানত হোৱা খহনীয়াৰ বিষয়ে আলোচনা কৰাৰ লগতে জলসম্পদ বিভাগক 30 এপ্ৰিলৰ ভিতৰত খহনীয়া প্ৰতিৰোধৰ কাম সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিয়ে। তদুপৰি চক্ৰ বিষয়াসকলক বানৰ সময়ছোৱাত সস্তম হৈ থাকিবলৈ উপায়ুক্তগৰাকীয়ে নিৰ্দেশ দিছে। এই সময়ছোৱাত আশ্ৰয় শিবিৰসমূহত বিশুদ্ধ খোৱাপানী, খাদ্য, শিশু খাদ্য আৰু বিজ্ঞানসন্মত অনাময় ব্যৱস্থা কৰাৰ ওপৰতো তেওঁ গুৰুত্ব আৰোপ কৰে। লগতে পশুপালন আৰু পশু চিকিৎসা বিভাগক বানৰ সময়ত জীৱ জন্তুৰ সুৰক্ষাৰ বাবে আগতীয়াকৈ ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়ে। এই বৈঠকত বিভিন্ন বিভাগৰ শীৰ্ষ বিষয়াসকলে অংশগ্ৰহণ কৰে। লখিমপুৰ জিলা কৰ্কট কেন্দ্ৰৰ উদ্যোগত আজি জিলাখনৰ চিকিৎসা বিষয়াসকলৰ বাবে এখন দিনজোৰা কৰ্মশালা অনুষ্ঠিত হয়। এই কৰ্মশালাত লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডাঃ এইচ কে ভট্টাচাৰ্যই মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে। এই কৰ্মশালাত কেইবাগৰাকীও চিকিৎসকে বিভিন্ন প্ৰকাৰৰ কৰ্কট ৰোগ কেনেদৰে আগতীয়াকৈ ধৰা পেলাব পাৰি সেই বিষয়ে অৱগত কৰে। অনুষ্ঠানত জিলাখনৰ স্বাস্থ্য বিষয়াসকল উপস্থিত থাকে। গুৱাহাটীৰ মণিৰাম দেৱান বাণিজ্য কেন্দ্ৰত আজি খাদ্য প্ৰসংস্কৰণ প্ৰযুক্তি আৰু উত্তৰ পূবৰ খাদ্য প্ৰদৰ্শনী অনুষ্ঠিত হৈছে। অহা 31 মাৰ্চলৈ চলিবলগীয়া এই প্ৰদৰ্শনীত খাদ্য প্ৰসংস্কৰণৰ শেহতীয়া প্ৰযুক্তিৰ প্ৰদৰ্শনী, যন্ত্ৰপাতি, আলোচনা চক্ৰ আৰু খাদ্য বিপণীসমূহৰ সমাহাৰ ঘটিছে। দিনৰ 11 বজাৰ পৰা নিশা 9:30 বজালৈ অনুষ্ঠিত এই প্ৰদৰ্শনীত প্ৰতি সন্ধিয়া সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। ৰাজ্য চৰকাৰৰ উদ্যোগ, বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠান বিভাগৰ লগতে অসম ঔদ্যোগিক উন্নয়ন নিগম সীমিতৰ দ্বাৰা আয়োজিত এই প্ৰদৰ্শনীৰ প্ৰৱেশ সকলোৰে বাবে বিনামূলীয়া কৰা হৈছে। বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপত স্বৰ্ণপদক লাভ কৰা অসমৰ বক্সাৰ লাভলীনা বৰগোহাঁইলৈ 50 লাখ টকাৰ আৰ্থিক পুৰস্কাৰ ঘোষণা কৰা হৈছে। ক্ৰীড়ানীতিৰ অধীনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি অসম বিধানসভাত এই পুৰস্কাৰৰ বিষয়ে ঘোষণা কৰে। মাটিৰ দখলি স্বত্ব থকা ৰায়তক মালিকী স্বত্ব প্ৰদান কৰাৰ উদ্দেশ্যে অসম চৰকাৰে প্ৰৱৰ্তন কৰা মিছন বসুন্ধৰা দ্বিতীয় পৰ্যায়ৰ আঁচনিৰ আবেদনৰ সময় অহা 31 মাৰ্চত অন্ত পৰিব। এতিয়ালৈ বসুন্ধৰা পৰ্টেলত 21,44,323 আবেদন লাভ কৰা হৈছে। আবেদনকাৰীসকলে www.rtps.assam.gov.inত লগ ইন কৰাৰ উপৰি নিকটৱৰ্তী ৰাজহুৱা সুবিধা কেন্দ্ৰলৈ আহি আবেদন কৰিব পাৰিব। আকাশবাণীৰ জনপ্ৰিয় অনুষ্ঠান প্ৰধানমন্ত্ৰীৰ মন কী বাতে অহা 30 এপ্ৰিলত 100টা খণ্ড সম্পূৰ্ণ কৰিব। 2014 চনৰ 3 অক্টোবৰ বিজয়া দশমীৰ শুভক্ষণত আৰম্ভ হোৱা এই অনুষ্ঠানটোৱে এতিয়ালৈ 99টা খণ্ড সম্পূৰ্ণ কৰিছে। 100 সংখ্যক খণ্ডৰ প্ৰাক মুহূৰ্তত আকাশবাণীয়ে ভাৰতৰ পৰিৱৰ্তন যাত্ৰাত মন কী বাতৰ প্ৰভাৱ সন্দৰ্ভত এলানি বিশেষ অনুষ্ঠান প্ৰচাৰ কৰি আছে। এই বিশেষ অনুষ্ঠানৰ জৰিয়তে বৰ্তমানলৈ প্ৰচাৰিত মন কী বাতৰ খণ্ডসমূহত প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰা 100টা বচা বচা বিষয় অন্তৰ্ভুক্ত কৰা হ'ব। এই অনুষ্ঠান লানিৰ অহা 29 এপ্ৰিলত সামৰণি পৰিব। এই লানি অনুষ্ঠান দেশৰ 42টা বিবিধ ভাৰতী কেন্দ্ৰ, 25টা FM ৰেইনব' চেনেল, 4টা FM গ'ল্ড চেনেল আৰু 159টা প্ৰাথমিক চেনেলসহ আকাশবাণীৰ বিভিন্ন কেন্দ্ৰই প্ৰচাৰ কৰিছে। প্ৰধানমন্ত্ৰীয়ে 2017 চনৰ 29 ফেব্ৰুৱাৰীত প্ৰচাৰিত 29 সংখ্যক মন কী বাতত ভাৰতীয় মহাকাশ গৱেষণা প্ৰতিষ্ঠানৰ সাফল্যক প্ৰশংসা কৰিছিল। উল্লেখযোগ্য যে 2017 চনৰ 15 ফেব্ৰুৱাৰীত ইছৰোই 104টা কৃত্ৰিম উপগ্ৰহ মহাকাশলৈ উৎক্ষেপণ কৰি অভিলেখ গঢ়িছিল। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। অজস্ৰ গোলকীয় প্ৰত্যাহ্বান সত্ত্বেও ভাৰত বিশ্বৰ ভিতৰত অন্যতম দ্ৰুত বিকশিত অৰ্থনীতি হিচাপে পৰিগণিত হৈছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মত প্ৰকাশ। অসম বিধানসভাৰ বাজেট অধিৱেশনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ভাষণৰ সময়ত ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজক লৈ হুলস্থূলীয়া পৰিস্থিতি। বিগত 22 মাহত ৰাজ্যত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত 5 লাখ গৃহ নিৰ্মাণ কৰা হৈছে বুলি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ প্ৰকাশ। বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ অহা 2 এপ্ৰিলত ওদালগুৰিত হ'বলগীয়া অসম মন্ত্ৰীসভাৰ বৈঠকৰ প্ৰস্তুতিৰ পৰ্যালোচনা আৰু সমগ্ৰ ৰাজ্যতে আজি অশোকাষ্টমী পালন। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।